হয় বাঘৰ সমষ্টিৰ বিধায়ক শ্বেৰমান আলীয়ে জাতীয় শ্বহীদসকলৰ বিৰূপক্ষে যি বিৰূপ মন্তব্য আগবঢ়াইছিল এই বিৰূপ মন্তব্যৰ ফলত সমগ্ৰ ৰাজ্যতে এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সমগ্ৰ ৰাজ্যৰ বিভিন্ন দল সংগঠনে তেওঁক গৰিহণা দিছিল আৰু গ্ৰেপ্তাৰৰ দাবী তুলিছিল আৰু যোৱাকালি ইতিমধ্যে মহানগৰ আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই গ্ৰেপ্তাৰ কৰাৰ পিছত আজি তেওঁৰ সমষ্টি বাঘবৰ সমষ্টিত এইদৰে মই উপস্থিত আছোঁ মইণ্ডা বজাৰত আৰু এই মইণ্ডা বজাৰত ৰাতিপুৱা পাঁচ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈকে বাৰ ঘণ্টীয়া বন্ধৰ আহ্বান কৰিছে বৰ বাঘবৰৰ যুৱ কংগ্ৰেছ দলে ব্লক কংগ্ৰেছ কমিটি আৰু মন্দিয়া ব্লক কংগ্ৰেছ কমিটী এই মুহূৰ্তত মই দেখিবলৈ চেষ্টা কৰিছোঁ এইদৰে ৰাতিপুৱাৰে পৰাই ইয়াৰ পৰা দোকান পোহাৰ বন্ধ পৰিলক্ষিত হৈছে আৰু সাধাৰণ জীৱন যাত্ৰা এই ব্যাহত হৈছে এই মুহূৰ্তত মই মন্দিয়া বজাৰত উপস্থিত আছোঁ আৰু মন্দিৰ মন্দিয়া বজাৰত এইদৰে বন্ধ পৰিলক্ষিত হোৱা দেখা পোৱা গৈছে এই মুহূৰ্তত মই যিহেতু ভাকবৰ সমষ্টিৰ মন্দিয়া বজাৰত উপস্থিত আছোঁ আৰু এই মুহূৰ্তত ভাগবৰ সমষ্টিত বিধায়ক শ্বেৰমান আলী গ্ৰেপ্তাৰৰ দাবীত এইদৰে বাৰ ঘণ্টীয়া বন্ধ আহ্বান জনাইছে বৰপেটা বাঘবৰ সমষ্টিৰ ব্লক কংগ্ৰেছ কমিটীয়ে ইতিমধ্যে মোৰ ওচৰত এজন তেখেতসকলৰ উপস্থিত আছে দাদা সেইটো মানে বন্ধ আহ্বান দিছে কি ক'ব আমি মানে আমাৰ নামনি অসমৰ সংখ্যালঘুৰ লিডাৰ বাঘবৰ সমষ্টিৰ বিধায়ক ধৰ্ম চাহাবক অগণতান্ত্ৰিক হিচাপে কালি বিজেপি সরকারে গ্রেপ্তার করেছে আমি বাঘবর সময় বিনা সত্ত্বে চব্বিশ ঘন্টার ভিতর মুক্তি দেওয়ার আহ্বানত আমি আজ কার্যসূচী গ্রহণ হয় বাঘবর ব্লক কংগ্রেস কমিটি শ্বেৰমান আলীক মুক্তিৰ দায়িত বাৰ ঘণ্টীয়া বন্ধ আহ্বান জনাইছে আৰু এইদৰে ৰাতিপুৱাৰ পৰা ইয়াতে মন্দিয়া বজাৰত বন্ধ পৰিলক্ষিত হোৱা দেখা গৈছে যিহেতু শ্বেৰমান আলীয়ে যি জাতীয় শ্বহীদসকলৰ বিপক্ষে যি বিৰূপ মন্তব্য কৰিছিল এয়া বিৰূপ মন্তব্যৰ লগত সমগ্ৰ ৰাজ্যত এক তীব্ৰ যোগাৰণিৰ সৃষ্টি হৈছিল আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মই সুধিব যে আচ্ছা দাদা কওকচোন যিহেতু মানে আপোনালোকৰ সমষ্টিৰ মানে বিধায়কক গ্ৰেপ্তাৰ কৰিছে আৰু আপোনালোকে বন্ধ আহ্বান দিছে কি ক'ব এই মুহূৰ্তত আমি বাঘবৰ ৰাইজৰ হৈ বাঘবৰ সমষ্টিৰ সন্মানীয় বিধায়ক চাহাবক অসিংবিধানিকভাৱে গ্ৰেপ্তাৰ কৰিছে তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু অতি সোনকালে তেওঁক মুক্তি দিব লাগে নহ'লে আমি তীব্ৰ আন্দোলন গঢ়ি তুলিম বাঘবৰ ৰাইজৰ হৈ আৰু আমাৰ বাঘবৰ সমষ্টিৰ সন্মানীয় বিধায়ক চাহেবৰ সামান্য কথাত তেওঁ গ্ৰেপ্তাৰ কৰিছে আমাৰ বৰ্তমানে যিখন বিজেপি হিটলাৰ হিটলাৰী চৰকাৰ হৈ আছে হিমন্ত বিশ্ব শৰ্মাই সাম্প্ৰদায়িকভাৱে যি বক্তব্য দাঙি ধৰিছে তেওঁকো অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে আৰু অহিলাদিত্যত গ্ৰেপ্তাৰ কৰিব লাগে সত্যৰঞ্জন বৰাক গ্ৰেপ্তাৰ কৰিব লাগে এইখিনি আমি বাঘবৰ ৰাইজৰ হৈ দাবী জনাইছোঁ হয় এই মুহূৰ্তত বাঘবৰৰ সামগ্ৰিক পৰিৱেশ আমাৰ ভিডিঅ' জাৰ্নেলিষ্টে দেখুৱাবলৈ চেষ্টা কৰিছে এইদৰে বৰপেটা মইণ্ডাত মইণ্ডা বজাৰত বাঘবৰ সমষ্টিৰ মইণ্ড্ৰা বজাৰত ৰাতিপুৱাৰ পৰাই এইদৰে বন্ধ পৰিলক্ষিত হোৱা গৈছে দেখা গৈছে যিহেতু শ্বেৰমান আলী বাঘবৰ সমষ্টিৰ বিধায়ক শ্বেৰমান আলীয়ে জাতীয় শ্বহীদসকলৰ বিপক্ষে এক তীব্ৰ মন্তব্য আগবঢ়াইছিল যে জাতীয় শ্বহীদসকলৰ বিপক্ষে তেওঁলোকে যি মন্তব্য আগবঢ়াইছিল তাৰ বাবে ৰাজ্যত এক বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল ৰাজ্যত বিভিন্ন দল সংগঠনে তেওঁক গ্ৰেপ্তাৰৰ দাবী জনাইছিল আৰু সেই গ্ৰেপ্তাৰৰ ফল দাবী জনাৰ ফলত যোৱাকালি মহানগৰ আৰক্ষীয়ে শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আৰু শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰাৰ দাবীত এইদৰে বাঘবৰ সমষ্টিৰ ৰাইজে বাৰ ঘণ্টীয়া বন্ধ আহ্বান জনাইছে